আজি মোক পুৰিখনে বিৰাট বেছি লাজ দিলে, না ভালকে ফুলিলে না ভালকে গোল হ'ল। এয়া মোৰ লাঞ্চ হয় আজি। আৰু একচুৱেলি মই বোকাঘাটৰ যোনটো পুৰি, আলু পুৰি বুলি কয়, বহুত বেছি টেষ্টি লাগে আৰু মই অসমত বহুত বেছি মিছ কৰি আছোঁ। চ' অলপ টুইষ্ট দিলোঁ আলুটোত, আলু তৰকাৰীটোত, বোকাঘাটৰ নিচিনা অলপ বনালোঁ আৰু আৰু আই হোপ আপোনালোকৰ এই ব্লগটো ভাল লাগিব, লাষ্টলৈকে চাই থাকিব। আৰু এইটো ৰেডি কৰিছোঁ, মোৰ হাজবেণ্ডৰ প্লেট হয় আৰু তেওঁ আজি ঘৰতে আছে। চ' মই ভাবিলোঁ আজি বনাওঁ অলপ কিবাকিবি, তেতিয়া অলপ চাই থাকিব মোৰ ব্লগটো, ভাল লাগিলে লাইক কৰিব। ৱেলকাম বেক টু মাই চেনেল। কি খবৰ আপোনালোক সকলোৰে? ভালে আছে আশা কৰোঁ, মই ভালে আছোঁ। আৰু অথনিৰপৰা কামত বিজি আছিলোঁ, মই মানে আপোনালোকৰ লগত ডাইৰেক্ট কথা পাতিব পৰাই নাছিলোঁ, তেতিয়া ভাবোঁ অলপ কথা পাতি লওঁ। আৰু মই প্ৰিপেৰেশ্যন কৰি আছোঁ ঈদৰ অলপ চলপ, এনেকৈতো বহুত বেছি নাই, সিহঁত অকলে অকলে আৰু কিনো কৰিম। আমাৰ যিখিনি ফ্ৰেণ্ডছ আছে সিহঁতক মাতোঁ আৰু আহে, আৰু আমিওতো খামেই আৰু ঘৰত। চ' অলপ চলপ খানা চানা বনাইছোঁ, ৰেডি কৰিছোঁ আৰু। তেতিয়াহ'লে চাই থাকক মোৰ ভিডিঅ'টো, যদি ভাল লাগে লাইক কৰিবলৈ একেবাৰে নাপাহৰিব, তেতিয়াহ'লে চাই থাকক। এতিয়া বনাই আছোঁ ম'ম' আৰু ম'ম'ৰ জিচানেও ম'ম' খাওঁ খাওঁ কৰি আছে, সি বহুত বেছি ভাল পায় ম'ম' আৰু মোৰো বহুত বেছি ভাল লাগে। তো ম'ম' অলপমান বনাই আছোঁ, মই দেখাই দিওঁ আপোনালোকক। ইয়াত চাওক, ইয়াত ষ্টিম আৰু এটা ভাগ হৈ গ'ল ম'ম'ৰ, সেইখিনি খাব এতিয়া। আৰু বনাই আছোঁ ম'ম' আৰু কিচেনত অৱস্থা নাই, কাৰণ মই কিচেনত বহুত বেছি কাম কৰি আছোঁ, খানা চানা বনাই আছোঁ। আৰু কি কি প্ৰিপেয়াৰ কৰিছোঁ, কি বনাইছোঁ মই দেখুৱাম বাৰু, তেতিয়াহ'লে চাই থাকক মোৰ ভিডিঅ'টো, যদি ভাল লাগে লাইক কৰিব কিন্তু। আৰু আজি বহুত বিজি সঁচাকৈ। এয়া মোৰ ম'ম' ৰেডি হৈ গ'ল আৰু ম'ম' ৰেচিপি চবেই জানেই, ম'ম' ৰেচিপি কিন্তু কি দিম যদি লাগে মোক কমেণ্ট ছেকশ্যনত জনাব, মই চিয়'ৰ শ্বেয়াৰ কৰিম। কিন্তু ইয়াৰ চাটনিটো বহুত বেছি টেষ্টি হৈছে কিন্তু। তুমি হোৱাট ইজ দিছ? মামু নহয় ম'ম', সি মামু বুলি কয় ম'ম'টোক। ইয়ামি হয়, ইউ লাইক ইট, চে হাই, এনেকৈ কোৱা। অ'কে তুমি খোৱা, সি ম'ম' খাই আছে, সি ম'ম' বহুত বেছি ভাল পায়, তুমি খোৱা হা, বাই দি দিছো বাৰু। এইবিলাক মই শ্বেয়াৰ কৰিব ইয়াতে ব্লগত বহুত ডাঙৰ হৈ যায়। চ' মই নেক্সট ভিডিঅ'ত ৰেচিপি যদি লাগে আপোনালোকে মোক ক'ব, মই ৰেচিপিখিনি শ্বেয়াৰ কৰিম, মই যি যি বনাইছোঁ দেখাম এতিয়া আপোনালোকক। আৰু কালিৰ কাৰণে যোনখিনি বনাইছোঁ সেইখিনি মই কালিয়ে দেখাম, কালি ঈদ হয় তো কালি শ্বেয়াৰ কৰিম তেতিয়াহ'লে, হয় নে নহয়? চাই থাকক। আৰু এইটো মই কেক বনালোঁ, অলপ কালাৰ দিছিলোঁ কেকটো, মই কাটি ল'লোঁ, তাৰপিছত মনত পৰিছে মই ভিডিঅ' কৰিব লাগে বুলি। তো কেকটো মই ইমান ভালকৈ ফুলা নাই কিন্তু বহুত বেছি ছফ্ট হৈছে। মই অলমষ্ট 3-4 চাগে কেক বনাইছোঁ আৰু মোৰ ফাৰ্ষ্টত যোনটো কেক বনাইছিলোঁ সেইটো বহুত বেছি ছফ্ট হৈছিলে, 2 কণী দি জাষ্ট মই এটা ট্ৰায়েল দিছিলোঁ আৰু ইমান ছফ্ট হৈছিলে আৰু ইমান ভালকৈ ফুলিছিলে, আমি 3টাই লগে লগে খাই চেছ কৰি দিলোঁ সেইটোকে। তাৰপিছত এইকেইটা মই ঈদৰ কাৰণে বনাইছোঁ, 3 আৰু 2টা কেক বনালোঁ অলৰেডি আৰু অলপ বেটাৰ কৰি ৰাখিছোঁ। এইটো কেকো বহুত বেছি ধুনীয়া হৈছে, এইটো ছফ্ট হৈছে আৰু বহুত বেছি স্পঞ্জি টাইপ হৈছে কেকটো। সেয়াই মই কি কি বনাইছোঁ দেখাম আৰু কালিলৈ আপোনালোকক ভালকৈ বাৰু। এতিয়া আমি ওলাই আহিলোঁ খাই বৈ অলপমান, আজি ৰাতি দেৰিয়ে হৈ আছে অলমষ্ট আৰু জিশানে অলপ আমনি কৰি আছিলে, চ' আমি ভাবিলোঁ অলপ ওলাই আহোঁ তাক লৈ পেলাই। আমি গৈ আছোঁ লুচেইল মেৰিনা পাৰ্কৰ ফালে আৰু নাজানো মোৰ তাত বহুত বেছি ভাল লাগে, মই এবাৰেই গৈছিলোঁ লাষ্ট টাইম চেণ্ডিয়াহঁতৰ লগত, মোৰ ফ্ৰেণ্ডৰ লগত, তো তাত বহুত বেছি ভাল লাগিছিলে। আৰু আমাৰ পৰা অলপ দূৰেই হয় কিন্তু ইমানো দূৰ ফিল নহয়, বাট তাত টেম্পাৰেচাৰটো দোহাতকৈ ভাল থাকে, ৱেডাৰটো ভাল লাগে, অলপ চি ছাইড হয়, বহুত ভাল ৱেডাৰ হয়, মানে ৱেডাৰটো ভাল ইমান ক'ব নোৱাৰি কিন্তু বতাহ চতাহ অলপ থাকে আৰু। আৰু যিখানে তাত বহুত বেছি এনজয় কাৰণ কিডছৰ কাৰণে বহুত বেছি ভাল হয় তাত, কিন্তু কি ৱাটাৰ পাৰ্কৰ নিচিনা বনাই ৰাখিছে বহুত বস্তু, তো তাত বহুত বেছি ভাল লাগে, অলপ যাওঁতে ভিউটো ধুনীয়া হয়। চ' মই ভাবিলোঁ অলপ ভিডিঅ' কৰি দিওঁ আপোনালোককো দেখাওঁ আৰু এইবিলাক মোৰ মেমৰি হয়, একচুৱেলি মই কেপচাৰ কৰি ৰাখি দিওঁ যিখানৰ যিমান যিমান ভিডিঅ'জ থাকে মোৰ মেমৰি হয় আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ, মোৰ বহুত ভাল লাগে। চ' আই হোপ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিব, চাই থাকক। আৰু প্লিজ কোনোবা যদি মোৰ চেনেলত নিউ হয় ছাবস্ক্রাইব কৰিব মোৰ চেনেলটো আৰু লগতে বেল আইকনটো ক্লিক কৰিব যেতিয়াই মই আজি ভিডিঅ' দিওঁ যাতে আপোনালোকে নটিফিকেশ্যন আগতে পাই যায়, তেতিয়াহ'লে চাই থাকক মোৰ ভিডিঅ'টো।
ৰাজস্থানে ইমান বেছি পানী খেলি আছিলে, ইমান বেছি খেলি আছিলে, সি মানে এৰি পেলাই যাবই বিচৰা নাছিলে। আমি তাক কৈ কৈ নিয়াব লগা হৈছে আৰু চাইক্লিং অলমষ্ট শিকি গ'ল ভালকৈ। আৰু আগফালে আগতো বহুত বেছি ভালকৈ ৱাটাৰ পাৰ্ক বহুতখিনি আছে পানীত, তাতে গৈ আছিলোঁ আমি। আৰু ই এইখিনিতে ৰখি ৰখি বহুত এনজয় কৰি আছিলে, তাক আমি তাৎক্ষণি লৈ যাব লগা হৈছে আগফালে। ইয়াত অলমষ্ট ইমান ফুড ক'ৰ্ট বা ৰেষ্টুৰেণ্ট টাইপ আছিলে ন, যোনবিলাক টেক এৱে হয় অলমষ্ট তেনেকুৱাই, এইবিলাক চব অপেন কৰি দিছে। কাৰণ ইয়াত অলপমান কমিছে আৰু কেচেছবিলাক, চ' বহুত বস্তু অপেন কৰি দিছে। আৰু ইয়াতো ছ'চিয়েল ডিষ্টেন্স আৰু দেখিছে কি হৈ আছে মেইনটেইন। আৰু ইয়াত চব কিডছবিলাক আছে আৰু চবেই বহুত এনজয় কৰিছে, জিশানেও বহুত এনজয় কৰিছে। সি অলপমান ভয় খায় তথাপিতো আমি জবৰদস্তি তাক খেলি ধূলি নিলোঁ আৰু তাতে, আৰু সি বহুত এনজয় কৰিছে। দেখিছে গোটেইটো ভিজি অৱস্থা নাইকিয়া হৈ গ'ল আৰু বহুত ভাল লাগিছে। কিন্তু মোৰো বহুত ভাল লাগে ইয়াত আহি পেলাই। হ'ব আপোনালোকৰ এই ব্লগটো ভাল লাগিলে। আকৌ লগ পাম মই আন এটা ব্লগত। তেতিয়াহ'লে বাই বাই, টেক কেয়াৰ, আল্লাহ হাফিজ, এণ্ড এডভান্স ঈদ মোবাৰক টু অল অফ ইউ গাইজ।